हाय एवरीवन मोर रूपाली बने अपना लोक सकलो के पुनर्बार मोर आन एटा भिडिओ लै स्वागतम जनाइछु। आजि आपना लोक लै आन एटा नतुन आरो टेस्टी रेसिपी भिडिओ लै आहिछु। आजि रेसिपी टु होइसे सकलुरे प्रिय डिमर तरकारी आमि सकलुए बनाय खाइ थाकु नहय जानो, किन्तु मयनु केनेदरे बनालु साउसन आहक। এই কণীৰ তৰকাৰীখন খাবলৈ বহুত টেষ্টি হয় আৰু এইদৰে যদি এবাৰ বনাই খাই তেতিয়াহ'লে বারে বারে বনাই খাই থাকিবলৈ মন যাব। চাওঁচোন আহক এই ডিমৰ তৰকাৰীখন মই কেনেদৰে বনালোঁ। এতিয়া ডিমৰ তৰকাৰীখন বনাবৰ কাৰণে মই দুটা ডাঙৰ চাই আলু বইল কৰি ললোঁ আৰু বইল কৰা আলু দুটা এইদৰে ডাঙৰ ডাঙৰকৈ টুকুৰা কৰি লৈছোঁ আৰু ডিমকেইটা বইল কৰি ললোঁ। তাৰপিছত আদা নহৰু পিঁয়াজ জলকীয়া এইখিনি কাটি রেডি করে লৈছোঁ। আদা অলপ সৰু সৰু টুকুৰা কৰি লৈছোঁ, নহৰু কেইফুটামান গুচাই লৈছোঁ আৰু এটা ডাঙৰ পিঁয়াজ কাটি লৈছোঁ আৰু এটা কেঁচা জলকীয়া লৈছোঁ। তাৰপিছত মই এখিনি মগজ লৈছোঁ। মগজখিনি মই 20 মিনিটমান সময় ধুই পেলাই তিয়াই থৈছিলোঁ আৰু এতিয়া 20 মিনিটৰ পিছত পানীৰ পৰা টুকি লৈছোঁ। এতিয়া প্ৰথমতে এইখিনি আদা নহৰু আৰু জলকীয়া পিঁয়াজ এইখিনি একেলগে মিক্সিত পেষ্ট বনাই ল'ম। এইখিনি হৈ গ'ল, আদা নহৰু পিঁয়াজ জলকীয়া একেলগে পিচি ল'লোঁ। তাৰপিছত এতিয়া মই মগজখিনি আকৌ মিক্সিত পেষ্ট বনাই ল'ম। এইখিনি মগজখিনিও পিচি ল'লোঁ মিক্সিত। পিচোঁতে সৰু চামুচেৰে 2 চামুচ পানী দি লৈছোঁ। পানী দি পেলাই মিক্সিত ধুনীয়াকৈ পেষ্ট বনাই ল'লোঁ। তাৰপিছত এতিয়া গেছত এখন কেৰাহী গৰম কৰি তেল দি তেলখিনি গৰম হ'লত ডিমকেইটা বইল ডিমকেইটা ভাজি ল'লোঁ ধুনীয়াকৈ ৰঙা হোৱাকৈ। নিমখ আৰু হালধি দি পেলাই কম জুইত ধুনীয়া ৰঙা হোৱাকৈ ডিমকেইটা ফ্ৰাই কৰি ল'লোঁ। তাৰপিছত তেলখিনিত আদা নহৰু পিঁয়াজ জলকীয়া পেষ্টটো ধুনীয়াকৈ ভাজি ল'লোঁ কম জুইত ৰঙচুৱা হৈ যোৱাকৈ। অলপ দেৰি 1 মিনিটমান সময় কম জুইত ভাজি লৈছোঁ। তাৰপিছতে এই ইয়াত অকণমান এচামুচতকৈ কম অকণমান চেনি দি দিছোঁ। চেনি দি দিলে মানে তৰকাৰীখনৰ ৰংটো ধুনীয়া হয়। আৰু আধা চামুচ জিৰা গুড়ি দি দিছোঁ। তাৰপিছত তৰকাৰীখনৰ জোখত হালধি আৰু নিমখ দি দিছোঁ। আৰু হালধি নিমখ মছলা এই গোটেইখিনি ভালকৈ মিলি যাবলৈ অকণমান 2-3 চামুচমান উতলা পানী দি দিছোঁ। তাৰপিছত মছলাখিনি ধুনীয়াকৈ মিলি যোৱাৰ পিছত ইয়াত মই পিচি থোৱা
মগজখিনি দি দিছো। এতিয়া ইয়াত মগজখিনি দি দিম। আৰু মগজখিনি দিয়াৰ পিছত এই মছলাখিনিৰ লগত মগজখিনি এইদৰে জুইটো কমাই লৈ পেলাই 2-3 মিনিটমান সময় এনেকৈ লৰাই লৰাই ভাজি লওঁ। আৰু মগজখিনি অকণমান ৰঙচুৱা হ'লে, ভজাৰ নিচিনা হ'লে ৰংটো ধুনীয়া হোৱাৰ পিছত বইল আলুখিনি দি আকৌ সেইদৰে অলপ দেৰি লৰাই লৰাই ভাজি থাকিম। 2-3 মিনিটমান সময় এইদৰে আলুখিনি মগজখিনিৰ লগত কম জুইত লৰাই লৰাই ভাজি থাকিব লাগে। এইদৰে আলুখিনি অকণমান দেৰি ভাজি লোৱাৰ পিছত এতিয়া এই ফ্ৰাই কৰি থোৱা ডিমকেইটা ইয়াৰ লগত দি দিছোঁ। তাৰপিছত অকণমান লৰাই লৈ পেলাই ইয়াত তৰকাৰীখনৰ জোখত অকণমান গৰম পানী দি দিম। এতিয়া গৰম পানী দি দিছোঁ তৰকাৰীখনৰ কাৰণে অকণমান গৰম পানী দি, আৰু এইখিনি এতিয়া ভালকৈ লৰাই লৈ পেলাই ঢাকি দিম। আৰু 3-4 মিনিটমান সময় ঢাকনা দি পেলাই উতলিবলৈ দিম। এতিয়া ভালকৈ উতল আহিলে তৰকাৰীখন উতলীয়া ধুনীয়া ৰংটো ইমান ধুনীয়া হৈছে দেখিবলৈ, আৰু মগজখিনি দি দিয়াৰ কাৰণে তৰকাৰীখন গ্ৰেভি হৈছে আৰু ৰংটোও ধুনীয়া হৈছে। আৰু এনেকৈ বনালে তৰকাৰীখন খাবলৈও বহুত টেষ্টি হয়। আৰু আলহী আহিলেও এনেকৈ বনাই দি পৰিৱেশন কৰিবলৈ বৰ ভাল লাগে। এইখন হৈ গ'ল এতিয়া তৰকাৰী। এতিয়া মই গেছটো অফ কৰি দিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব। আপোনালোকে এইদৰে ডিমৰ তৰকাৰী বনাই খাইছেনে বাৰু? যদি খোৱা নাই এবাৰ বনাই খাই চাবচোন। এইদৰে ডিমৰ তৰকাৰীখন বনালে দেখিবলৈও ধুনীয়া হয় আৰু খাবলৈও বহুত টেষ্টি হয়। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম।